Oh my god! Oh! No, Jolie, no! Uta! Oh my god! Hey! Now, action! Find it to happen, Baba! Find it to! Hey! My custom! Hey! Good day, hospital, say, yate! By the hospital, say, Lujam. Hey guys, Kulumbai, welcome back to another vlog. Last I to introduce you to bohute koise bhal lagise to etu intro dui din man use korim tar pasat majhe majhe duta intro thakibo kete bhai tu kete bhai tu aji early morning ride korar plan asile tako super bike or logot kintu ki hol moyo khui nathile aro super bike or owner to khui nathile tar pasat eneke bahut late hoi gele kane bhabi kilu ki je aji morning shoot nokoru tar pasat next oha kale shoot korim to next etu vlog aibo etu aibo super bike or logot এইকেইদিন এনেকুৱা হৈছে জলদি জলদি যিমানে উঠিব ট্ৰাই কৰি আছো ন সিমানে দেৰি দেৰিকৈ উঠি আছো ডেইলি মই 11:30 নহ'লে 12 উঠি আছো আৰু এনেকুৱা হৈছে ৰাতি টোপনি নালাগে তাৰপিছত ৰাতিপুৱা টাইমত ন এনেকুৱা ডেঞ্জাৰাছ টোপনি মোক মানে যিমানে যি হওক পৃথিৱী উলট পালট হৈ যাব মই খাৰণা পাওঁ আৰু এনেকুৱা টাইপ হৈছে আৰু গৈ আছো এতিয়া ৰুমিতাক ল'বৰ কাৰণে বেচেৰিটো তেতিয়াৰ পৰা ৰখি আছে সদায় লেট যিমানে জলদি জলদি কৰিব ট্ৰাই কৰোঁ ন কামবিলাক সিমানে লেট হৈ যাওঁ একো নাই যিয়ে হয় ভালৰ কাৰণে হয় আগতে কৈ আছো আজিও ক'ম আগলৈকে কৈ থাকিম বাপৰে যিটো ৰিয়েকশ্যন দি আছে মোক হ'ব ৰে চৰি হ'ব ইমান শং কৰিব নালাগে বৈ যা অল ৰাইট গাইছ ৰুমিতাক লৈ ল'লোঁ আৰু এতিয়া গৈ আছোঁ আমি অলপ ছটা মতা ৰাইডত বেছি দূৰতো নহয় বেছি ওচৰতো নহয় একচুৱেলি মানে তাইৰ অলপমান গা বেয়া হৈ আছিল বোলে আৰু তাইৰ বোলে গা বেয়া হৈ থাকিলে যদি ঘৰতে বেছি সোমাই থাকে তেতিয়া বোলে বেছি বেয়া লাগে সেইকাৰণে মোক ক'লে অলপমান ওলাই যাওঁ তো সেইকাৰণে অলপমান ওলাই গৈছোঁ যিহেতু মই মৰ্ণিং যাম বুলি আছিলোঁ কিন্তু মৰ্ণিঙো কেঞ্চেল হৈ গ'ল তো সেইকাৰণে ভাবিলোঁ অলপ আফটাৰনুনতে যাওঁ এতিয়া বাজি আছে 1:15 এটা বাজি 15 মিনিট কৈছে আৰে ভাই এইবিলাক কি কৰে চাওক না বাচ্চা লৈ থাকোঁ কি যে মানুহবিলাক অ' মাই গড অহ না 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 জলে না উঠাচোন উঠা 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 অ' মাই গড ঐ না ৰকচোন ফাইনেলটো আহ পেন বাবা ফাইনেলছো ঐ মা কসম ঐ আহক ওলাই হওক গোটেই ওলাই হওক গোটেই ওলাই হওক ওলাই হওক ওলাই হওক ভয় নাখাব ওলাই হওক একদম ভয় নাখাব ওলাই হওক না ভয় নাখাব দাদা হাতখন চাপি আছে মই ওলাই দি আছোঁ টেনশ্যন একদম টেনশ্যন ল'ব টেনশ্যন নল'বা একদম টেনশ্যন নল'বা মই ওলাই দি আছোঁ অ' মাই গড ৰবা চাবিটো বন্ধ কৰকচোন গাড়ীটো চলি যাব প্লিজ চাবিটো কৰিছে বন্ধ কৰকচোন নহ'লে গাড়ীটো চলি যাব অ'কে অ'কে উঠাব নালাগে মানুহ আছেতো অ' মাই গড নাই দিয়ক একো হোৱা নাই দিয়ক ইমান হেৰি ল'ব নালাগে বেছি হৈছে নেকি ইয়াতে হস্পিটেল আছে বাইদেউ হস্পিটেল আছে ইয়াতে বাইদেউ হস্পিটেল আছে লৈ যাম হওক এই ইয়াতে আছে ওচৰতে আছে একদম ওচৰতে আছে মানুহটো খুৱাই দিয়ক অলপ নাৰ্ভাছ হৈছে ড্ৰাইভাৰ এইফালে আছিল চাগে বাইকখনৰ মানুহ ক'ত গ'ল আৰু ইয়াতে হস্পিটেল আছে ওচৰতে কিবা অট' চট' যদি মেজিক থাকিলে লৈ যাব বোলে উঠক না গাড়ী এটা হ'লে ভাল হৈছিলে ৰবা টেম্পো চেম্পো যদি আহে ৰখাই দিম ৰ অট'খন কাৰ ন দাদা মানুহটো লৈ যাওক না ইয়াতে হস্পিটেল আছে দাদা কোনোবা ধৰি দিয়ক না কোনোবা এটা ধৰি দিয়ক না তালৈকে লৈ যাওক ধৰি দিয়কচোন অট'ৰ উঠাই এই ইয়াতে অট' আছে সেই তাতে হস্পিটেল আছে এইটো পাৰ হৈয়ে পাব যাব বাইকটো মানুহটো ক'ত গ'ল আৰু অ' এইটো জুই লাগি যাব দে চাইলেঞ্চাৰটো ইয়াতে পৰি আছে চাব জুই লাগি যাব এইটো গৰম হৈ আছে কিন্তু
এটো জুই লাগি যাব বাইকৰ মানটো কি পলাই গল নেকি ঐ গুচি গৈছে চাগে মই তো একদম আগত আছিলো পৰে গুচি গ'ল চাগে ইয়াৰে কিবা হেৰি হৈছিল ডাইৰেক্ট উল্টাই ৰখা পাইছোঁ গাড়ীটো তোৰ মানুহটো কোনফালে কি গ'ল গমেই নাপালোঁ এই এতিয়াই হৈছে চাইলেঞ্চাৰ টাইলেঞ্চাৰ হেৰি গৈছে দেখোন এইফালৰ পৰা আহিছে এতিয়াই হৈছে কিন্তু মানুহটো গ'ল ক'ত তাকে মানুহটো গ'ল ক'ত বা আচ্ছা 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 অঁ মই আছিলোঁ আপুনি আগত গুচি গ'ল মই পিছত থাকি গ'লো ফুল ইয়াৰ আছে সেইকাৰণে ই পলাই গৈছে পি বি 18 আৰ 2744 মাইকীটো ওলাই গৈছে গ্লাছটো মানে ওলাব নোৱাৰে ন সেইকাৰণে ভাঙিয়ে দিলোঁ আৰু ডাইৰেক্ট অঁ গ্লাছটো নেকি বনাই ল'ব পাৰিব ন আৰামছে একো নাই মানুহকেইটাতো আৰামছে পঠাই দিলোঁ পাছত গাড়ীখনো লৈ যাব পাৰিব এতিয়া বিন্দাছ গৈ থাকোঁ আৰু ইয়াতে বেছি টাইম নকৰোঁ নহ'লে আমাৰো লেট হৈ যাব লাগিব বলা বলা ওলাই থাকোঁ নহ'লে আমাৰো লেট হৈ যাব পাছত আমাৰো লেট হৈ যাব একো নাই মানুহকেইটাকতো উঠাই দিছোঁ না সিহঁতক গম পাইছোঁ বাচ্চা চাচ্চা আছিল ন ইমান তেনেকুৱা মানে দুখ পাইছে ভিতৰত দুখ পাইছে চাগে হা ফটোৱে ফটোৱে আৰু বেলেগ একো নাই গেলা মানুহ কাকবা যে উঠাব লাগে কিবা লাগে সেইবিলাক একো নাই হা নাই পঠাই দিলোঁ দাদা হা কাৰ কি হৈছে আজিকালি ইমান একো নাই মানুহ ক'ত গ'ল কি গ'ল বাছ ধুনীয়াকৈ ফটোটো উঠাব ষ্টৰি দিব লাগে নাই ৰে দুনিয়াখন বেলেগ হৈ গৈছে সঁচা হৈছে আগৰ নিচিনা নাই আৰু দুনিয়াখন ইমান মানুহক মাতি আছোঁ তেতিয়াৰ পৰা কোনো উঠাব নাহে বাচাওক বাচাওক কৈছে ন মাইকীটো হা দুজন মানে চাই আছে দুজন মানে ভিডিঅ' কৰি আছে দুজন মানে ফটো উঠাই আছে চি ৱে ধিক্কাৰ দিছোঁ এনেকুৱা মানুহক মানুহকেইটাক উঠাই দিলোঁ সিহঁতক হস্পিটেল পঠাই দিলোঁ আৰু তাতে ৰখি থকা নাই আৰু বেকাৰ কাৰণ তাতে বেকাৰনো কি কৰি থাকিম ৰখি কেনে যিয়ে নহওক বাছ মানুহকেইটাক বচাব আছিলে মানুহৰ জানটো বচাব আছিলে ধুনীয়াকৈ সিহঁতক পঠাই দিছোঁ কাৰো যাতে একো প্ৰব্লেম নহয় সেইকাৰণে লগা হ'লে গ্লাছটোতো কি আছে গ্লাছটো পাছতো বনাই ল'ব পাৰিব সেইকাৰণে মই গ্লাছটো ডাইৰেক্ট ভাঙি দিছোঁ কাৰণ গ্লাছটো নাভাঙিলে ন সেইটো মানুহটো ওলাই অহাটো ইম্পচিবল হৈছিলে ইমান সহজে আমি গৈছোঁ এতিয়া সোণাপুৰ ছাইড আৰু মই যেতিয়া ঘৰৰ পৰা ওলাইছিলোঁ তেতিয়া দি আছিলোঁ পূৰা ধামাকাৰদাৰ ৰদ সেইকাৰণে মই পিন্ধি আহিছিলোঁ নৰ্মেল শ্বাৰ্ট আৰু ভিতৰত এটা টি শ্বাৰ্ট পিন্ধি আহিছোঁ কিন্তু মই ভাবিছিলোঁ কি যে ইমান এটা ঠাণ্ডা নালাগিব পাৰে কিন্তু এতিয়া হঠাতে বতৰটো ডাৱৰীয়া হৈ গ'ল আৰু আজি ডিচেম্বৰৰ 10 তাৰিখ আজিৰ পৰাই অলপমান ঠাণ্ডা হ'ব ষ্টাৰ্ট কৰিছে হেল্ল' জি নমস্তে কি খাইছ আহিয়ে মোক এদিন খোৱা আৰম্ভ কৰি দিলে মই যে আছোঁ এইফালে যে খোৱাই নাই মই ঘৰৰ পৰা সিটো ভাতো খাইছে মই যে ভাতো খোৱা নাছিলোঁ সিটোও পাহৰি গৈছে এনে কৈছোঁ ইও একো খাই নাছিলে না খাইছিলোঁ সঁচাকৈ বনাই সঁচা কথা কওঁ মিছা কৈ আছা ৰমেশ অঁ ময়ো খোৱা নাছিলোঁ তাইও খোৱা নাছিলে কিন্তু তাই নাজানো যদি মোক মিছা কথা কৈছে সেইকাৰণে এতিয়া ফাৰ্ষ্ট ইফালে লালিপপ খাওক তাৰপিছত এইফালে বাটাৰ নান আৰু এইটো গ্ৰীণ চালাডটো মোৰ কাৰণে নাজানে টোটেলটো একদম খোৱা লোৱা হৈ গ'ল আৰু ইমানেখিনি হ'লোঁ একদম পেট ফুল হৈ গ'ল এতিয়া খাব নোৱাৰোঁ আৰু খাব পাৰিবি নেকি এক্সট্ৰাকৈ আৰু এইফালে কিবা কাম কৰি আছে সেইকাৰণে ছাউণ্ড কোৱালিটি অলপমান বেলেগ আহিব পাৰে আৰু এতিয়া ওলাই দিওঁ ইয়াৰ পৰা বেছি দেৰি নকৰোঁ আৰু সেইটো ব্লগ ইয়াতে এণ্ড কৰিছোঁ আৰু আজি ব্লগটোত একদমেই নকওঁ যে লাইক কৰক শ্বেয়াৰ কৰক খালি এটাই কথা ক'ম যদি আপোনালোকৰ ওচৰতো এনেকুৱা হৈ থাকে আপোনালোকৰ চকুৰ আগতো এনেকুৱা এক্সিডেণ্ট বা কিবা প্ৰব্লেম দেখা হয় তো আপোনালোকক প্লিজ হেল্প কৰিব সেইখিনিয়ে কয় ৰাখিছোঁ আপোনালোকে যদি কাৰোবাৰ হেল্প কৰে এদিন হ'লে আপোনাৰো নিশ্চয় কোনোবাই হেল্প কৰিব সেইটো কথা মনত ৰাখিব